নমস্কাৰ প্ৰিয় বন্ধুসকল, আজি মই ৰেখাজ আসামিজ ৰেচিপি এণ্ড ব্লগলৈ লৈ আনিছোঁ আৰি মাছ আৰু সৰিয়হ। বগা সৰিয়হ, কেঁচা জলকীয়া আৰু পিঁয়াজ এইখিনি পিচি লৈছোঁ। গেছত কেৰাহীটো পাতি দিছোঁ। কেৰাহীটো যেতিয়া গৰম হৈছে, এয়া দি দিছোঁ মিঠাতেল। ভিডিঅ'টো দীঘল হৈ যাব বুলিয়ে মাছ ফ্ৰাই কৰা নেদেখুৱালোঁ আৰু নহৰু আদা পিঁয়াজ একেলগে পিচি লৈছিলোঁ, বেলেগে সেইখিনিও নেদেখুৱালোঁ। মিঠাতেলখিনি যেতিয়া গৰম হৈছে, পটককেনে দি দিলোঁ কালজিয়া কেইটামান, আপোনালোকে দেখা নাই পোৱা বুলি আকৌ দেখুৱাই দিছোঁ। নহৰু 5-6 ফুটামান, আদা 1 টুকুৰা আৰু ডাঙৰ পিঁয়াজ 1 টা পিচি লোৱা, সেইখিনিও দি দিছোঁ। নহৰু আদা পিঁয়াজ গোটেইখিনি দিয়াৰ পিছত এয়া অকণমান সময় লৰাই দিছোঁ। অকণমান সময় লৰোৱাৰ পিছত বিলাহী 2টা কাটি ৰাখিছিলোঁ, সেই বিলাহী 2টাও ইয়াতে দি দিছোঁ। দি পেলাই লৰাই দিছোঁ। যিসকলে মোৰ ভিডিঅ'টো আজি প্ৰথমবাৰ চাইছে, তেখেতলোকক মই নমস্কাৰ জনালোঁ। অকণমান সময় লৰোৱাৰ পিছত এয়া দি দিছোঁ নিমখ আৰু দি দিছোঁ এয়া হালধি। এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেলটো টিপি অল কৰি ৰাখিব, মোৰ ভিডিঅ' ন'টিফিকেশ্যন চবতছে আগতে পাব। এনেকৈ অকণমান সময় লৰাই লৰাই যিখিনি পানী আছিলে পিঁয়াজ আৰু আদা নহৰুৰ, সেইখিনি শুকাই যোৱাৰ পিছত ইয়াতে দি দিছোঁ গৰম পানী। গৰম পানীখিনি দি পেলাই অকণমান লৰাই দিছোঁ। এইখিনি যেতিয়া একদম পূৰা উতলিছে, তেতিয়া বগা সৰিয়হ, পিঁয়াজ আৰু কেঁচা জলকীয়া পিচি যে ৰাখিছিলোঁ সেইখিনি দি দিছোঁ। গোটেইখিনি দি পেলাই হেতাখনেৰে লৰাই দিছোঁ। গেছটো একেবাৰে বহাই দিছোঁ, যিহেতুকে ইয়াৰ যিখিনি পানী আছে সৰিয়হ দিয়াৰ পিছত গোটেই পানীখিনি শুকাই যাব লাগিব, সেই গতিকে গেছটো বহাই পূৰা উতলিবলৈ দিছোঁ। পূৰা উতলি গৈছে আৰু এয়া গোটেইখিনি শুকাই গৈছে। এনেকৈ অকণমান সময় লৰাই আছোঁ। ইয়াতে মই কি দিছোঁ চাই থাককচোন। আকৌ দি দিছোঁ ইয়াতে পানী, খুব গৰম পানী নহয়, অকণমান কুহুমীয়া হৈ গ'ল যিহেতুকে মই ৰাখি থৈছিলোঁ এটা চচপেনত। গেছটো মিডিয়ামত ৰাখিছোঁ আৰু যিখিনি মাছ মই ফ্ৰাই কৰি ৰাখিছিলোঁ সেয়া দি দিছোঁ। এয়া 5 পিচ আৰি মাছ ইয়াতে দি দিলোঁ। এইখিনি এতিয়া উতলিবলৈ দিছোঁ। খুব ধুনীয়াকৈ যেতিয়া উতল আহিব, খাবলৈ খুব সোৱাদ হ'ব আৰু ভাল লাগিব। উতলি থাকোঁতে কেঁচা জলকীয়া কেইটামান ফালি ৰাখিছিলোঁ, কেইটামানে 3টা ফালি ৰাখিছিলোঁ আৰু ফালি ৰখা কেঁচা জলকীয়াকেইটাও দি দিছোঁ। এনেকৈ অকণমান সময় উতলাৰ পিছত গেছটো অকণমান কমাই দিলোঁ আৰু ইয়াতে দি দিছোঁ ধনিয়া পাত। ধনিয়া পাত দি পেলাই অকণমান হেতাখনে লৰাই দিছোঁ। কালাৰটো আৰু সোৱাদ এনেকুৱা ধুনীয়া হয় খাবলৈ, আপোনালোকে এনেকৈ আৰি মাছ নহ'লেও বেলেগ মাছো খাব পাৰিব, এনেকৈ বনাই খাবচোন, খুব সোৱাদ হ'ব আৰু খাবলৈও ভাল পাব। মই এতিয়া বাতি এটাত উঠাই ৰাখি দিলোঁ আৰু ইমান দেৰি ভিডিঅ'টো চাই থকাৰ কাৰণে ধন্যবাদ জনালোঁ।